আগত আৰু আছে নতুন জাৰ্নি গ্ৰেটাৰ জাৰ্নি টাৰ্ণিঙৰ পিছফালে কি আছে কোনো ক'ব নোৱাৰে আশা কৰিম যে সেই জাৰ্নিটো তোমাৰ I'll play with the waves মই সাগৰত খেলি বিশ্বাস কৰা নে যে আগত তোমাৰ তুমি মোৰ নতুন চিনেমাখন চাবা ৰৈ ৰৈ বিনালে ঠিক আছে তাত সাগৰত আৰম্ভ হৈছে সাগৰত শেষ হৈছে চিনেমাখন সেই সাগৰখন চুবলৈ বিচাৰি ফুৰে তুমি প্ৰথম পোষ্টাৰখনো সেইটোৱে মই সাগৰখন চুই থাকোঁ লাগে কাৰণ সি নেদেখে আই এম ব্লাইণ্ড লাষ্টতো সেই সাগৰখনে চুৱে সি সুধি থাকে সাগৰখন কিমান ডাঙৰ চ' ইট বি এ ডিফাৰেণ্ট ফিল্ম মোৰ 19 বছৰ আগৰ ষ্টৰী এতিয়া বনাইছোঁ ডেফিনেটলি চাম অলপ বুঢ়া হৈছোঁ বাৰু নাই বাট ইউল এতিয়া তুমি এতিয়া ক'বা তোমাৰ নিজৰ গান তুমি নুশুনা নালাগে শুনিব বাৰু মোক কোৱা আগত আৰু আছে নতুন জাৰ্নি গ্ৰেটাৰ জাৰ্নি টাৰ্ণিঙৰ পিছফালে কি আছে কোনো ক'ব নোৱাৰে আশা কৰিম যে সেই জাৰ্নিটো তোমাৰ I'll play with the waves মই সাগৰত খেলি বিশ্বাস কৰা নে যে আগত তোমাৰ তুমি মোৰ নতুন চিনেমাখন চাবা ৰৈ ৰৈ বিনালে ঠিক আছে তাত সাগৰত আৰম্ভ হৈছে সাগৰত শেষ হৈছে চিনেমাখন সেই সাগৰখন চুবলৈ বিচাৰি ফুৰে তুমি প্ৰথম পোষ্টাৰখনো সেইটোৱে মই সাগৰখন চুই থাকোঁ লাগে কাৰণ সি নেদেখে আই এম ব্লাইণ্ড লাষ্টতো সেই সাগৰখনে চুৱে সি সুধি থাকে সাগৰখন কিমান ডাঙৰ চ' ইট বি এ ডিফাৰেণ্ট ফিল্ম মোৰ 19 বছৰ আগৰ ষ্টৰী এতিয়া বনাইছোঁ ডেফিনেটলি চাম অলপ বুঢ়া হৈছোঁ বাৰু নাই বাট ইউল এতিয়া তুমি এতিয়া ক'বা তোমাৰ নিজৰ গান তুমি নুশুনা নালাগে শুনিব বাৰু মোক কোৱা